স্পাইরাল পটেটোর পৰা লৈ পিজ্জা বাৰ্গাৰ পুচকা আর লগতে পৰাঠা রোল চিকেন ললিপপ যদি খাব মন যায় গুৱাহাটীবাসীয়ে প্ৰায় দীঘলীপুখুৰীত থকা এই খাও গলিলৈ আহিছে পূজায় পাবনে দেওবাৰে শুকুৰবাৰ শনিবাৰে ইয়ালৈ আহি নিজৰ পছন্দৰ খোৱাখিনি খাইছিল আড্ডা মাৰিছিল বন্ধুবৰ্গৰ লগত আজিৰ পৰা কিন্তু সেয়া উঠি কিয়নো আজিৰ পৰা এই খাও গলি বা ফুটপাথ নাথাকিব জাননী দিয়া হৈছে যে আজি দুপৰীয়াৰ ভাগৰ ভিতৰতে এই দোকানসমূহ খালী কৰি দিয়া হ'ব ইয়াত থকা এগৰাকী ব্যৱসায়ীৰ মতে ইয়াত প্ৰায় 100খন দোকান আছে আৰু সেই 100খন দোকান দি এই যিসকল ইয়াৰ ব্যৱসায়ীসকল আছিল তেখেতসকলে আচলতে জীৱিকাৰ উপাৰ্জনৰ একমাত্ৰ উপায় আছিল ইয়াৰ পৰা বহুতে প্ৰসিদ্ধ হৈছে স্পাইৰেল পটেটো আমি সকলোৱে জানো কিন্তু আজিৰ পৰা আৰু এই দোকানসমূহ দীঘলীপুখুৰীৰ পাৰত পোৱা নাযাব আৰু উৰণীয়া সেতু নিৰ্মাণৰ বাবে এই খাও গলি খালী কৰি দিয়াব লগা হৈছে প্ৰায়সমূহ দোকান ইয়াত খালী কৰি দিয়া হৈছে আৰু যিসমূহ ইয়াত আছে যি সেইসকল দোকানো আজি দুপৰীয়াৰ ভাগৰ ভিতৰতে খালী কৰি দিয়ে এজনী ছোৱালী আছে তেওঁ মানে জি এম চিৰ লগত কিবা আছে আৰু লগ তেওঁ মানে আহি কিনে আমাক কৈছে আৰু দোকানটো উঠাব লাগে কেতিয়ালৈকে মানে যোৱাকালি মনডে আছিল মনডে মানে লাষ্ট ডেট কৈছে তো আমি উঠোৱা নাই কালি ৰাতিলৈ আকৌ আহি কিনে কৈছে যে ৰাতি 9টা বজালে দোকানকেইখনো যাব লাগে কালি ৰাতি হ্যাঁ যোৱা ৰাতি এতিয়া এই ৰাতিখন আমি বাচ্চা চালো এতিয়া ঘৰতো ৰান্ধিম নে কি কৰিম সেইকাৰণে দোকানটো নাহাটালোঁ এতিয়া ৰাতিপুৱা বাচ্চা স্কুল যাব লাগে তো মোৰ দোকানৰ টেনশ্যন মানে দোকানটো হাতাব দিছিল ৰাতি সেইকাৰণে এতিয়া আহিলোঁ আৰু কিছুমানে অঁতৰাইছে নেকি বহুতে লৈয়ে গৈছে ক'ৰবাত থৈছে এনেকৈ এতিয়া মোৰখন আছে মোৰ চিন্তা এটা মোৰটোতো হাতাব লাগিব ইয়াৰ পৰা আঁতৰিটো এনেকুৱাকে আৰু কোনো ঠাইও নাই এনেকুৱাকে ঠাইটো নাই আৰু দিম বুলিও তেওঁলোক কোৱা নাই যে আমি এডোখৰ জাগা দিম মানে যিজনী চিকিউৰিটি হয় তাইহে কৈছে যে এনেকুৱা জাগা এডোখৰ আমি তাতো এতিয়া আমাৰ তাত ভাড়া দিব লাগিব আমাৰ দোকানত ইমান বিজনেছটো ইমান ভাল নহয় গতিকে 2-1 টকা এনেকুৱাকৈ আমি চলি আছিলোঁ তাতে এতিয়া তাত ডেইলিকৈ 200 টকাকৈ দিব দিছে গ'লে মানে এতিয়া আমি 200 টকাকৈ দিম বাৰু ঠাণ্ডা দিন যুঁজটো বিক্ৰী নহয় সেইটো আমাৰ চিন্তা আৰু যোনে ফাষ্ট ফুড দিয়ে সিহঁতেতো দিব পাৰিব সেইটোৱে কথা আৰু আজি কি উঠোৱাৰ কি আজিয়ে লাষ্ট ডেট নেকি আজি যোৱাকালিয়ে লাষ্ট ডেট আছিল বাৰু আমি কালি উঠালো মানে আজি উঠাইছো বুলি উঠালো কিমান দিন দোকান দিলে ইয়াত ইয়াতে আমি 1.5 বছৰ হ'ল বহু আৰু আমাতকৈ আগত বহুত পুৰণা মানুহ আছে আপোনাৰ এনে ঘৰ ক'ত আমাৰ ঘৰ গুৱাহাটী ক্লাব এতিয়া হ্যাঁ হিদায়তপুৰ হয় এতিয়া ইয়াৰ পৰা যে উঠাই দিলে এতিয়া ক'ত যাব এতিয়া ক'ত যাব তাতে সেনেকৈ কোনো জাগাত দিওঁ বুলিতো কোৱা নাই গতিকে আমাৰ চিন্তা আৰু আমি ক'ত যাম কি কৰিম সেইটোৱে আমাৰ এতিয়া আমি কেনেকৈ চলিম আৰু সেইটো ভাবি এই ৰাতিপুৱা বাচ্চা স্কুল পঠাব লাগে দোকান দালি দোকানে বাচ্চা
কিমান দোকান আছে ইয়াত আপোনাৰ খনৰ হতে ধৰ ইয়াত দোকান আছে 100 100 ফৰু কোনা সব লৈ মেলি 100 সবে সবকে উঠি যাব দিছে এটা সবকে উঠি যাব দিছে আপোনাৰ খন জুসৰ দোকান মোৰ এখন জুসৰ দোকান আজিৰ পৰা গুৱাহাটীত বন্ধ হ'ব মোৰ পিছফালে থকা এই খাও গলি বা ফুটপাথ প্ৰায় সৰহসংখ্যক দোকান ইয়াৰ পৰা আঁতৰাই লৈ যোৱা হৈছে আৰু বাকী যিসমূহ আছে সেইসমূহ আজিৰ ভিতৰতে ইয়াৰ পৰা আঁতৰাই দিব লাগিব যদিও জি এম চিৰ ফালৰ পৰা কোনো লিখিত জাননী অহা নাই কিন্তু এখেতসকলক আহি কোৱা হৈছে যে আজিৰ ভিতৰতে এই দোকানসমূহ ইয়াৰ পৰা আঁতৰাই দিব লাগিব যিহেতু উৰণীয়া সেতু গুৱাহাটীৰ আটাইতকৈ বা অসমৰ আটাইতকৈ দীঘলীয়া উৰণীয়া সেতু নিৰ্মাণ কাম আৰম্ভ হ'ব আৰু ঠিক মই থকা ঠাইৰ ওপৰেদিয়ে এই সেতুখন যাব সেই গতিকে ইয়াত থকা বা এই খাও গলিৰ সমূহ দোকান ইয়াৰ পৰা আঁতৰাই দিব লাগিব বিকল্প কোনো ঠাই নাই কলকো যাবলৈ কটন কলেজৰ কলেজ ৰোডতো তাত থিতাপি দিয়া নহ'ব বা ব্ৰহ্মপুত্ৰ পাৰতো তেনেকুৱা ঠাই নাই য'ত গৈ এই দোকানসমূহ বহাব পাৰিব বিগত দুই তিনি বছৰ ধৰি ইয়াত দোকান দি বহুলোকে প্ৰতিষ্ঠিত হৈছে বহুলোকে নিজৰ পৰিবাৰ চলাইছে আজিৰ পৰা কিন্তু অনিশ্চয়তা এয়া প্ৰায় সকলো আঁতৰাই দিয়া হৈছে আৰু যিসমূহ দোকান আছে আজি দুপৰীয়া ভাগৰ ভিতৰতে আঁতৰাই দিব লাগিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ